কথা, ৰ'দ বতাহলৈ উলিয়াই অনাৰে সামৰ্থ আছে নে হাঁহেই আছে মোৰ আগত তেনেকৈ নজনাৰ ভাও জুৰিবলৈ লাজ পোৱা উচিত মনে মনে থাকিলোঁ। গৌৰীক এনে ভাৱ দেখুৱালোঁ যেন সেইজনা মোৰ মনত পৰিছে, কিন্তু ভাবি নাপালোঁ কোন হ'ব পাৰে সেইজন যি আমাৰ মাজলৈ আহি গৌৰীৰ অশান্তিৰ কাৰণ হৈ উঠিছে। ৰূপালী পাম পায়েই দেখিলোঁ চিৰিয়েৰি যদু খুৰা নামি আহিছে। অলপ আচৰিত হ'লোঁ, খুৰাক ঘৰৰ বাহিৰ হোৱা খুব কমেই দেখোঁ, বোধ কৰোঁ আতৈ আজি লগত নাই। আমাক বাগিৰ পৰা নমা দেখি খুৰাই সুধিলে, এই আবেলিখননো তহঁতহাল ক'ৰ পৰা আহিলি? অপ্ৰস্তুত নহৈ তৎক্ষণাত গৌৰীক দেখুৱাই খুৰাক হাঁহি ক'লোঁ, বুজিছে খুৰাদেউ, কমল সৰোবৰৰ পাৰেদি অলপ ফুৰাই আনিবলৈ আজি কেইবাদিনৰ পৰা মোক ধৰি আছিল, আজি বতৰটো ভাল সেই দেখি। হয় নেকি গৌৰী? খুৰাই হয়তো কথাটো এনেকৈয়ে সুধিলে, কিন্তু এনেহৈ উত্তৰ প্ৰত্যাশা কৰি গৌৰীৰ মুখলৈ চালে গৌৰীয়ে এটা উত্তৰ দিবলৈ বাধ্য হ'ল। খন্তেক মোৰ চকুলৈ চাই ক'লে, হয় খুৰাদেউ। হাজাৰ হওক, খুৰাৰ আগততো আৰু গৌৰীয়ে নিজৰ মূৰ্তি ধৰিব নোৱাৰে। অকল খুৰাই নহয়, একমাত্ৰ উমাৰ বাহিৰে প্ৰায় সকলো মানুহৰ আগতেই আমি দুই বন্ধুত্বৰ অভিনয় কৰিবলগীয়া হয়। তাক গৌৰী মই দুয়ো আমাৰ কৰ্তব্য বুলিয়েই জানো। পৰা হ'লে এই মুহূৰ্ততে গৌৰীয়ে মোক ভস্ম কৰি পেলালেহেঁতেন। খুৰাই নেদেখাকৈ উঠ দুটা দাঁতেৰে কামুৰি ঘৰৰ ওপৰ মহললৈ উঠি যাবলৈ আগবাঢ়িল। খুৰাই মোক সুধিলে, চন্দন আটৈক বাটত দেখিছিলিনে? নাই দেখা খুৰাদেউ। গৌৰী উঠি গৈছিল, ফৰফৰ কৰি নামি আহিল। এইবাৰ মোক দেখুৱাই খুৰাক হাঁহি আহি ক'লে, বুজিছে খুৰাদেউ, মোৰ আগত আজি বৰ গৰ্ব কৰি কৈছিল আপোনালোক বোলে হেলাৰঙে পাশা খেলত হৰুৱাব পাৰে, আটৈ নাই নহয়, এতিয়া আপুনি এবাৰ জুখি চাওকচোন। গৌৰীৰ কথা শেষ হোৱাৰ আগতে বিপদ বুজি গৌৰীৰ দাঁতিয়ে দিয়েই পলাব খুজিছিলোঁ, কিন্তু গৌৰীয়ে আগচি ধৰিলে আৰু লগে লগে খুৰাই ধৰিলেহি হাতত। গৌৰীক হৰুৱাই নিজৰ বিপদৰ কথা এবাৰো ভবা নাছিলোঁ। আকৌ গৌৰীৰ ওচৰত হাৰি গ'লোঁ। প্ৰতিশোধ যে এনেভাৱে এইফালৰ পৰা ল'ব মূৰত সোমোৱা নাছিল। খুৰাক কাবৌ কৰিলোঁ, গৌৰীয়ে কোৱা কথাবোৰ সম্পূৰ্ণ অস্বীকাৰ কৰিলোঁ, কিন্তু খুৰাই নামানিলে, মোক হাতত ধৰি লৈ গ'ল। মনত পৰিল সেই প্ৰথম দিনাৰ কথা, তাৰ পাছতো কেইবাদিনো খুৰাৰ সন্মুখত পৰি এনে অৱস্থা হৈছে। অতি কৰুণ মিনতিলৈ গৌৰীৰ মুখলৈ চালোঁ, কিন্তু নিষ্ঠুৰা গৌৰীৰ অলপো দয়া নহ'ল। হাঁহিত উজ্জ্বল হৈ উঠা মুখখনৰ পৰা মাথো এটা অস্ফুট শব্দ আহিল, এতিয়া কেনে? এঘণ্টাৰো ওপৰ খুৰাৰ লগত বহি যন্ত্ৰণা ভোগ কৰিছোঁ। খুৰা কিন্তু ইমানতো তৃপ্ত নহয়। ওচৰৰ কোঠাৰ পৰা কাৰোবাক অস্ফুট হাঁহিৰ গুঞ্জন কাণত পৰিছেহি, সেয়া নিশ্চয় উমা আৰু গৌৰী। মোৰ এই নিৰুপায় অৱস্থা দেখি যে খুব উপভোগ কৰিছে তাত সন্দেহ নাই। লাহে লাহে অসহ্য হৈ উঠিছোঁ, খুৰাই কিন্তু নেৰে। শেষত আন একো উপায় নেদেখি কেইবাৰমান উহ আহ কৰি হঠাৎ এবাৰ সন্মুখৰ পাখাৰ ঢালৰ ওপৰতে ঢলি পৰি চিঞৰি উঠিলোঁ, উহ নৱ মৰিলোঁ, কি হ'ল কি হ'ল? খুৰাই ব্যস্ত হৈ সুধিলে। কেঁকাই গেঠাই ক'লোঁ, উহ পেট পেট, কি পেট? উহ পেট, পেটটো ভয়ংকৰ কামুৰিছে, উচ আয়ো নৱ। ওচৰৰ কোঠাৰ পৰা উমা আৰু গৌৰী সোমাই আহিল, কি হ'ল চন্দন, পেট কামুৰিছে, আয়ো দেহি চাওঁ চাওঁ। গৌৰী উমা দুয়ো হাঁহিছে। খুৰাই ঠিক ধৰিব নোৱাৰিলোঁ, মোক যাবলৈ এৰি নিদি উমাক এবাটি নেমু টেঙাৰ চৰবত আনিবলৈ ক'লে, কিন্তু গৌৰীয়ে উমাক বাধা দি কৈ উঠিল, তুমি ওচৰতে থাকা নৱ, ময়েই আনি দিওঁ। গৌৰী গ'ল আৰু অলপ সময়ৰ পাছতে চৰবত বাতিলৈ ওচৰত থিয় দিলেহি। মই উঠি অতি আগ্ৰহেৰে গৌৰীৰ হাতৰ পৰা বাতিটো লৈ এঢোক খোৱাৰ লগে লগেই কিন্তু বিশ্ব ব্ৰহ্মাণ্ড চকুৰ সন্মুখত আন্ধাৰ দেখিলোঁ। ডিঙিটো হাতেৰে চেপা মাৰি ধৰি প্ৰাণপণ শক্তিৰে আকৌ চিঞৰিলোঁ, নৱ বিহ বিহ মৰিলোঁ। বাতিটো পেলোৱাৰ আগতে গৌৰীয়ে কাহিনী প্ৰতিবাদ কৰিলে, মিছা কথা খুৰাদেউ, আচলতে খাবৰ মন নাই আৰু পেটো কামোৰা নাই, যদি সঁচাই কামুৰি থাকে এইখিনি খালে ভাল হৈ যাব, খাবলৈ কওক। গৌৰীয়ে বাতিটো খুৰাক দেখুৱালে, ওপৰত নেমু টেঙাৰ গুটি দুটামান ভাঁহি আছে সঁচা, কিন্তু আচলতে সেই গোটেই বাতিটোতেই নিমপাতৰ ৰস, তাৰ লগত প্ৰায় আধা বাতিমান লোন দি গুলি আনিছে। দেখিছোঁ গৌৰীয়ে মোক শেষ কৰোঁ বুলিয়েই লাগিছে, বাকীখিনিও খোৱাইহে এৰিব। খুৰাই খাবলৈ কোৱাৰ আগতেই ক'লোঁ, আৰু নালাগে খুৰাদেউ, মোৰ ভাল হৈ গৈছে। বাৰু বাৰু, ভাল হৈ গ'ল যদি ভালকৈ উঠিব, সেইবোৰ লৈ যা মোৰ আই, আকৌ যদি দৰকাৰ হয় দিবি, আমি পুনৰ নতুনকৈ খেলখন আৰম্ভ কৰোঁ। খুৰাৰ কথাত গতি বিষম দেখি আকৌ পেটত হেঁচা মাৰি ধৰিলোঁ, ওহ কি হ'ল, ভাল পোৱা নাই? বোধ কৰোঁ নাই পোৱা, মই অলপ শুওঁগৈ খুৰাদেউ। উঠি যোৱাৰ আগতে খুৰা ধৰিলেহি। গৌৰী ওচৰ চাপি আহি ক'লে, এইখিনি খাই লৈ শুলেই ভাল হ'ব, খুৰাদেউ আপুনি কওক আকৌ, নহ'লে যে মোৰ কথা নুশুনে। খুৰাই খাবলৈ হুকুম কৰিলে, বাতিটো পেলাই দিওঁ বুলি গৌৰীয়ে সম্পূৰ্ণ এৰি নিদি নিজেই মোৰ মুখৰ আগত ধৰিলেহি। বাধ্য হৈ আৰু এঢোক চকুমুদি গেলিলোঁ, গোটেই নেলুটো জ্বলি গ'ল। চল বুজি গৌৰীৰ হাতৰ পৰা বাতিটো একতীয়াকৈ পেলাই দি কোঠাৰ পৰা দৌৰি ওলাই আহিলোঁ। আৰু ক'তো নিৰাপদ নেদেখি ওৰে বাটটো থোৱাই থোৱাই একেবাৰে পদূলি মূৰত থকা মোৰ ঘোঁৰাজনীৰ ওচৰত পালোহি। উমাই পাছে পাছে চিঞৰি আহিল, চন্দন নাযাবা, কাবৌ কৰিছোঁ, আহা ঘূৰি আহা চন্দন,
মই মুখেৰে নামাতিলোঁ, ঘূৰিও নাচালোঁ। ৰূপালী পাম এৰি খন্তেকতে ৰঙালীত উঠিলোহি। চম্পাৰ সাঁথৰ সোণৰ ধৰাত সোণৰ মানুহ, আশা ভৰা প্ৰাণ, বৈতৰণীৰ পাৰত আমি গাওঁ তাৰ এই গান। কোনে গায়? অতি পৰিচিত গীতৰ সুৰটো কাণত পৰাত নিজৰাৰ পদূলি মূৰত থমকি ৰ'লোঁ। জীৱন ইতিহাসৰ পাতবোৰ ফৰফৰকৈ উৰি আহি মানস চকুৰ আগত ফাঁহি উঠিল তাৰ প্ৰথম চোৱা। বকুলপুৰৰ নিৰ্জন ধুনীয়া হাবিডৰাৰ মাজত থকা সৰু এটা জলপ্ৰপাত, বিৰাট দুৰ্ঘূৰ কলা দুচটা শিলৰ ওপৰেদি বৈ অহা ৰূপোৱালী এধাৰ পানীৰ মালা, ঠিক যেন কলামেঘৰ বুকুত জিলিকি থকা অনন্ত বিজুলীৰ এডাল সৰল ৰেখা। কৈশোৰৰ কোমল চকুত সিয়েই আছিল বৰ ডাঙৰ নাম, দিছিলোঁ তাৰ বৈতৰণী। সেই বৈতৰণীৰ পাৰত নিতৌ দুপৰীয়া শুকুৰাই ঘাঁহ খাই খাই চৰি ফুৰে। শিল দুচটাৰ ওপৰত মই আৰু চম্পা। চম্পাৰ কোচত একোচ বনৰীয়া ফুল, তাৰে এপাহ এপাহ পানীত এৰি দিওঁ। লাহে লাহে সি উঠি যায় দূৰলৈ, বহুত দূৰলৈ, আৰু লগে লগে উঠি যায় আমাৰ দুয়োৰে অতি হেঁপাহৰ সেই গীতৰ সুৰ। সোণৰ ধৰাত সোণৰ মানুহ, আশা ভৰা প্ৰাণ, আজি বৈতৰণী ওচৰত নাই। কৈশোৰৰ সেই মধুময় দিনবোৰ কেতিয়াবাই অতীতৰ বুকুত ঢাক খাই গৈছে, কিন্তু চম্পাৰ গীতৰ সুৰে মাতি আনিছে সেই হেৰাই যোৱা কৈশোৰৰ সুমধুৰ স্মৃতি। সোমাই আহি দেখিলোঁ ভিতৰ চোতালৰ পিৰালিত বহি চম্পা। চম্পাৰ কোচত সেয়া বনৰীয়া ফুল নহয়, একোচ ধান। গীতৰ মাজে মাজে এমুঠিকৈ চোতাললৈ ছটিয়াই দিছে। গোটেই চোতাল জুৰি আছে অজস্ৰ পাৰ চৰাই। চম্পাৰ চাৰিওকাষে কেইবাটাও সৰু বৰ বাঁহৰ সজা, এটাত এহাল ভাটৌ, এটাত গোটাদিয়েক মইনা চৰাই, বাকীবোৰত সৰু বৰ জনা নজনা নানা জাতৰ নানা ৰঙৰ চৰাই। চোতালৰ এমূৰে শিলেৰে বন্ধা কৃত্ৰিম সৰু পাহাৰ এটাৰ গাতে গাতে ভালেমান শহাপহু। বিপৰীত ফালে মানভঞ্জনৰ ৰাধা কৃষ্ণৰূপী এহাল বৰ ধুনীয়া মৰা চৰাই। দূৰৰ পুখুৰীটোৰ পাৰত এজাক গাখীৰৰ দৰে বগা ৰাজহাঁহ, গোটাদিয়েক পানীত। চম্পাৰ সম্পূৰ্ণ গৃহস্থালীখন এবাৰ চকু ফুৰাই চাই ল'লোঁ। এই পক্ষীৰ জগতৰ মাজত চম্পাৰ মনটো ডৌকা মেলি উৰি গীতৰ সুৰত মাতি আনিছে কৈশোৰ স্মৃতিৰে ভৰা আমাৰ মধুৰ দিনবোৰ। চম্পাৰ মাতটো বৰ মিঠা, শুনি থাকিবৰ মন যায়। শাৰী পুৰাই চম্পাৰ ওচৰতে বহি পৰিলোঁ। অলপকৈ হাঁহি ইংগিতেৰে হুকুম কৰিলোঁ, গোৱা। গীতৰ শেষত চম্পাৰ মুখলৈ একেথৰে বহুত পৰ চালোঁ। নিজৰ গাটোত এবাৰ চকু ফুৰাই চম্পাই প্ৰশ্ন কৰিলে, কি চাইছা ইমান? চম্পাৰ গাত অতি সাধাৰণ পোচাক, অলপ অসংযত মুগাৰ মেখেলাখন গধূলিৰ শেষ পোহৰকণ পৰি চিকমিক কৰিছে। ৰঙা আঁচুৰ ৰিহাখনৰ আগ এটা কঁকালৰ খোচনিৰ পৰা মুক্ত হৈ মুক্তিৰ আনন্দত চঞ্চল। বাউসীলৈকে উদং চোলাটোৰ বহল ডিঙিটো পিঠিৰ ফালে বেছিকৈ হাউলি পৰিছে। শুভ্ৰ কোমল ডিঙিৰ তলতে তন্দ্ৰাৰ আৱেশত মুকুতা মণিধাৰ নিশ্চল হৈ পৰি আছে। পাছফালে কলধনৰ ওপৰত ভাগি পৰা খোপাটো তললৈ মূৰ কৰি ওলমি থকা তাৰ ফুল কেইপাহ এই পৰে এই পৰে ভাৱত। কপালৰ ওপৰত অবাধ্য চুলিৰ আগ এডাল বাৰে বাৰে স্থানচ্যুত হৈ চম্পাক আমনি কৰিছে। তোক ইমান ধুনীয়া তই কেতিয়া হ'লি চম্পা? খন্তেক অবাক হৈ মোৰ মুখলৈ চাই পাঁচ মুহূৰ্তত চম্পাই মুক্ত কণ্ঠে হাঁহি উঠিল, হয় নেকি? আইঅ দেহি, মোক ইমান দিনে কোৱা নাছিলা কেলৈ? কোৱাৰ একো প্ৰয়োজন নাছিল, আজি বা হঠাৎ প্ৰয়োজনটো কেলেই হ'ল? প্ৰয়োজন বুলি নহয়, এনেই মন গ'ল। মন গ'ল? লক্ষণটো ভাল নহয়। মই ইমান দিনে কুৰুপা আছিলোঁ, আজি হঠাৎ তোমাৰ চকুত ধুনীয়া হৈ উঠিলোঁ। কুৰুপা? কোনে তোক কুৰুপা বুলি ক'ব পাৰে? কোনেও নোৱাৰে। পাছে ভালেমান দিন মোৰ ৰূপৰ প্ৰশংসা কাৰো মুখত নুশুনি সন্দেহ হৈছিল মই হয়তো সঁচাই কুৰুপা। চম্পাই হাঁহি উঠাত ক'লোঁ, গৌৰী উমাতকৈও তিনি হাত আগত থাকি গপ হৈছে নহয়। কমলনগৰ শ্ৰেষ্ঠা সুন্দৰীৰ বাবে বাপ পায়ো দেখিছোঁ তোৰ হেঁপাহ পলোৱা নাই। কমলনগৰৰ মানুহৰ কথা মোক কেলৈ লাগিছে? তুমি? অঁ, মই কোৱা নাই। বাৰু বাৰু, ময়ো সকলোৰে লগতে স্বীকাৰ কৰিছোঁ তয়েই কমলনগৰ আটাইতকৈ ধুনীয়া, আটাইতকৈ ৰূপৱতী, আটাইতকৈ, মোক বাধা দি চম্পাই ক'লে। বাৰু বাৰু হ'ব, যা হওক, এবাৰ নিশ্চিন্ত হ'লোঁ। কিন্তু তোমাৰ মুখত আজি এই সুৰ কিয়, কোৱাচোন। ক'ব নোৱাৰোঁ, তাকেইতো। মোৰ ওচৰ চাপি আহি কৌতুক ভৰা চকুযোৰ তুলি ফুচফুচাই প্ৰশ্ন কৰিলে, মই খুব সুন্দৰী নহয়? অঁ, খুব সুন্দৰী, একেবাৰে তিনিটা উ মন কৰিবি। হেৰা, তেনেকৈ ক'বা আকৌ, তেতিয়াহে ভাল লাগে। কিন্তু কি সুন্দৰ আটাইতকৈ, চকু দুটা নে মুখখন, উ দুটা নে নাকটো, কি? হাঁহি ক'লোঁ, সকলোবোৰেই, আনকি নাকটো, মাথো তাত অলপ লাজটো কম। লিখা আছে নেকি? আইঅ দেহি, মোৰ কি দুৰ্ভাগ্য, আজি তুমি কবি হোৱা হ'লে মূৰৰ পৰা ভৰিলৈকে মোক বৰ্ণনা কৰি গাই যাব পাৰিলাহেঁতেন। মোৰ হৈ চম্পাই নিজেই আবৃত্তি কৰি গ'ল, হে মম লজ্জাহীনা তম্বী, তব অধৰ কিশলয় ৰাগ কোমল বিতুপানু কৰি নৌ বাহু, কুসুমিব লোভনীয়াং যৌৱন মংগেশু সম্বন্ধম। চম্পাক বাধা দি ক'লোঁ, ঠাট্টা নহয় চম্পা,
সঁচাই তোৰ আজিৰ এই বেগটো দেখি মোৰ ইমান ভাল লাগিছে। আবৃত্তি বন্ধ কৰি চম্পাই ওচৰতে ঠপকৈ বহি পৰি ক'লে, ৰ'বাচোন, ঠিক মাটিৰ পৃথিৱীৰ পৰা কল্পনাৰ শূন্যলৈ উঠি যাব খুজিছানে? এই শূন্যৰ পৰা মৰ্তলৈ নামি আহিব খুজিছা? ধৰিব পৰা নাই। বাৰু কোৱাচোন, সৌ ৰাধা আৰু কৃষ্ণৰূপী মৰা চৰাইহাল দেখিবলৈ কেনে? ধুনীয়া। সৌ শহাপহুবোৰ? ধুনীয়া। আৰু সৌ পাৰজাক সজাৰ চৰাইবোৰ? ধুনীয়া। আৰু মই আটাইতকৈ বেছি? বিজ্ঞৰ হাঁহিৰে চম্পাই ক'লে, তেন্তে দেখিছোঁ তোমাৰ চকুত আজি গোটেই পৃথিৱীখনেই ধুনীয়া হৈ পৰিছে নহয়। কিন্তু কিয়, ক'ব পাৰানে? নোৱাৰোঁ। মই পাৰোঁ, কমনে? চম্পাই কৈ গ'ল, ৰজাৰ কোঁৱৰ টোপনিত অচেতন হৈ পৰি আছিল। ঠিক টোপনিত অচেতন নহয়, ধৰা চকু মেলি শুই আছিল, আৰু ৰাজকুৱৰীৰ হাতত আছিল সোণৰ কাঠি। সেই সোণৰ কাঠিৰ পৰশ পাই সাৰ পাই উঠিল ৰজাৰ কোঁৱৰ। দেখে সন্মুখত ৰাজকুৱৰী, চকুৰ আগৰ পৰা কুঁৱলীৰ আৱৰণখন পৰশৰ উত্তাপত গলি নাইকিয়া হৈ গ'ল। পৃথিৱীখন হৈ পৰিল ৰঙীন, প্ৰতিটো বস্তুকেই চকুৰ আগত দেখা দিলে ধুনীয়া হৈ চম্পাও হৈ পৰিল ধুনীয়া। আৰু আনকি ৰামী ধুবুনীৰ গাধজনীও, বাধা দি ক'লোঁ, মই কেতিয়া কৈছিলোঁ গাধজনীও ধুনীয়া বুলি? আহ, নাই কোৱা হয়, পাছে আগতে সোধা হ'লে তাকো ক'লাহেঁতেন। বাৰু কোৱাচোন, ৰাজকুৱৰীক আজি বুদ্ধিৰ যুদ্ধত খুব জব্দ কৰি আহিছা নহয়? ঠিক ওলোটা, চম্পাই আচৰিত হৈ ক'লে, মানে হাৰি আহিছা? অকল হাৰাই নহয় চম্পা, দুৰ্ঘুৰ পৰাজয় বৰণ কৰি দৌৰি আহিছোঁ তোৰ ওচৰলৈ, তোৰ আচলৰ আঁৰত লাজ ঢাকিবলৈ। আয়ৈ দেহি, চম্পাই মোৰ মুখলৈ চাই তাত তাৰ অভাৱ লক্ষ্য কৰিলে। কিন্তু পৰাজয়ৰ গ্লানিটো তোমাৰ মুখত দেখা নাই, বৰঞ্চ কি? গ্লানিৰ পৰিমতে গৰিমা? নিশ্চয়, বাক্যৰে অপ্ৰকাশ থাকিলেও মুখৰ ভাৱত সম্পূৰ্ণ প্ৰকাশ পাইছে। চাওঁ চাওঁ, বহাচোন, ইমান ছটফট কৰি ফুৰিছা কেলৈ? মনটোৰ লগে লগে শৰীৰটো যে চঞ্চল হৈ উঠিছে ক'ব পৰা নাছিলোঁ। শান্তিৰে বহি থাকিবলৈ টান পাইছোঁ, গৌৰীৰ ওচৰত আজি বাৰে বাৰে হাৰি গ'লোঁ। তথাপি মনতে ভাৱ হৈছে যেন ময়েই জিকিলোঁ, ভাবি নাপাওঁ দেখা দেখি হ'লেই দুয়ো দুয়োকো নিষ্ঠুৰভাৱে আক্ৰমণ কৰোঁ কিয়। শত্ৰুক জব্দ কৰি পোৱা তৃপ্তি আনন্দৰ কাৰণেই ইমান উৎসাহ নে? নে অন্তৰৰ অন্তৰতম প্ৰদেশত থকা সুকীয়া সত্তাক দাবী কৰাৰ দ্ব্যৰ্থক প্ৰকাশ? চম্পাই মোৰ ফালে তীক্ষ্ণভাৱে চাইছে, উঠত খেলি থকা দুষ্ট হাঁহিটোৰে তীব্ৰতা সহ্য কৰিব নোৱাৰি একো নভবাকৈ হঠাৎ ক'লোঁ, চম্পা, এবাটি খোৱা পানী আনচোন। হাঁহিটো উঠত লৈ চম্পাই লাহেকৈ সুধিলে, সঁচাই পিয়াহ লাগিছে? নাই লগা। তেন্তে বোধ কৰোঁ গৰমহে লাগিছে, বিচনি এখনকে আন। বিচনি? ইমান জাৰত সঁচাই কোৱাচোন কি লাগে? একো উত্তৰ বিচাৰি নাপাই মনে মনে থাকিলোঁ। চম্পাই মোৰ গাতে আউজি কাণৰ কাষলৈ মুখখন নি ফুচফুচাই সুধিলে, ঠিক কৰিব পৰা নাই নহয়, কি লাগে? থাওক, বাৰু আচলতে তোমাকতো আৰু সেইবোৰ একো নালাগে, দেখিছোঁ তোমাৰ একেবাৰে শেষ অৱস্থা। কিন্তু কোৱাচোন, মোক হঠাতে আজি তোমাক কিহে পালে? জানো ক'ব পৰা নাই কিহে। মই পাৰোঁ, কমনে কিহে? ক, তোমাক আজি ভূতে পাইছে। উচপ খাই উঠাৰ ভাও ধৰি প্ৰশ্ন কৰিলোঁ, ভূতে? কি ভূত? অলপ অসাধাৰণ, তোমাৰ সাধাৰণ ভূতৰ শ্ৰেণীত সি নপৰে। ৰূপৰ আধুলটোৰ দৰে তাৰ এপিঠিত লিখা আছে সুখ, আনপিঠিত দুখ।